হৰিদা কোনে কয় ভিক্ষুক তোমাক ভিক্ষুক নোহোৱা তুমি এই ৰুক্মিণীৰ পৰম সুহিত দুই কাণে মোৰ হে বান্ধৱ ই ঢালি দিলাকি অমৃত সুৰৰ যমুনা ধন্য হলো শুনি পুণ্য নাম লোহে মাত্ৰ ধন্য সখী শুনি সেই কৃষ্ণৰ নাম সখী সমূলি তন্ময় হলা আপোন ভাৱত পাহৰিলা সখী সামান্য ভিক্ষুকে সামান্য ভিক্ষাৰ বাবে বিলাই অমৃত সখী ভিক্ষুকৰ এধাৰ মই নোৱাৰো খুজিব সখী সেই মহাভকত খন্তেক বিশ্ৰাম কৰাগৈ কুন্দিলৰ আজকাৰেঙত কুন্দিলৰ ৰত্ন ভাণ্ডাৰ মেলি দিম তোমাৰ কাৰণে ইচ্ছামতে নিবাজি লাগে হে দেৱী হৰিদা যদি হয় স্বামী হে জন আনন্দতে ভৰি যাব মন আনন্দতে ভৰি যাব মন আমি এতিয়া বিদায়হে মানিছো জয় ৰুক্মিণী আইদেউ জয় জয় ৰুক্মিণী আইদেউ জয় জয় ৰুক্মিণী আইদেউ জয় সখী মদন মঞ্জুৰী সখী তুমি দেখোন মনে মনে থাকিলা মনে মনে থকা নাই সখী কৃষ্ণৰ প্ৰেমত পাগলী হৈ তুমি কেনেদৰে কৃষ্ণৰ চৰণত হিয়াখনি খপি দিলা মই তাকেইহে ভাবি আছো সখী কৃষ্ণৰ সেৱাই মোৰ জীৱনৰ ব্ৰত সখী কৃষ্ণ মোৰ প্ৰাণৰ দেৱতা ধূপ ধূনা সহস্ৰ বন্তিৰে তেওঁৰে চৰণ দিনে ৰাতি কৰিম পূজা আৰু সেই পূজাত বাৰু মোৰ দেৱতা সন্তুষ্ট নহ'বনে কোন তোমাৰ দেৱতা সখী ভাৰতৰ এমূৰে থকা এজনৰ গুণ গান সেই ভাতৰ মুখত শুনিয়েই তুমি সেইজনাৰ চৰণত মন প্ৰাণ সমৰ্পণ কৰিলা সখী তেওঁ যদি তোমাক স্বামীৰূপে গ্ৰহণ নকৰে তেন্তে তুমি পুনৰ কাক দেৱতা পাতিবা কুন্দিলৰ কোনো কুমাৰে স্বামী গ্ৰহণ নকৰে সখী তুমি এনে সংকল্প কৰি ভাল কাম নকৰিলা সখী তাৰ বাবে চিন্তা নাই সখী ভকতিৰ শিখা জ্বলাই অন্তৰ উদ্ভাসিত কৰি তেওঁৰে চৰণ দিনে ৰাতিয়ে কৰিম পূজা এই হ'ল মোৰ জীৱনৰ ব্ৰত সুনিৰ্মল আকাশৰ পৰা অখণ্ড মণ্ডল সঞ্জয় তেওঁলৈ চাই নিজৰ ৰথ থমকি ৰখাইছিল সখী গোপিনীসকলে আনন্দত উন্মাদ হৈ কৃষ্ণৰ কীৰ্তন কৰি নাচি ভাগৰি পৰিছিল সখী ময়ো কৃষ্ণ ধ্যান কৰি আপুনি পাহৰা হৈ যাম সখী আপুনি পাহৰা হৈ যাম মোৰ মনে কিন্তু তুমি ভাল কাম নকৰিলা সখী সেই চতুৰ কৃষ্ণৰ বিশ্বাস নাই কৃষ্ণৰ প্ৰেমীজনৰ দুখতেই জীৱন যায় পৰম নিষ্ঠুৰ সেই নন্দ দুলালক তুমি স্বামীৰূপে পাবলৈ কামনা নকৰিবা সখী কৃষ্ণক পোৱাটো ইমান সহজ নহয় আৰু পালেও জানিবা সেই জগতপতিক ধৰি ৰখাটো বৰ টান কাম সখী তোমালোকে মোক আশীৰ্বাদ কৰা ভক্তৰ অধীন ভগৱান এই কথা যদি সঁচা হয় এই নিৰসীন সেবিকালৈ শ্ৰীকৃষ্ণই নিজ গুণে আশীষ নিৰ্মালি নিদিবনে বাৰু সখী
যাক নেকি এবাৰ মই হৃদয় স্থাপন কৰিছোঁ, সেই দেৱতাৰ বিৰহত জাগি উঠাই কাতৰ নিবেদন যে এই সুললিত লহৰে লহৰে ভাহি আহিছে। সোধাচোন সখী, কোনেও? সখী, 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 দেৱঋষি নাৰদ। দেৱঋষি, যোৱা সখী, ইয়ালৈকে মাতি আনা তেওঁক। নারায়ণ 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 জয় লক্ষ্মী নারায়ণৰে জয়। আহক দেৱঋষি, আমাৰ প্ৰণাম গ্ৰহণ কৰক। তথাস্তু, উঠা। দেৱঋষি, হে ভীষ্মক নন্দিন, দেৱঋষি, মই সকলো বুজি পাইছো। পিছে যাক তুমি হৃদয়ত দিছা স্থান, ইমান সহজে যেন পাব পাৰিবা? দেৱঋষি, দ্বাৰকাৰ কৃষ্ণ মহাকপটীয়া। দেৱঋষি, গোকুলত দিনে নিশাই গৰু চৰাই ডাঙৰ হোৱা সেই কলীয়া কৃষ্ণই জানো তোমাৰ অন্তৰৰ কথা জানিব পাৰিব? দেৱঋষি, নাৰায়ণ নাৰায়ণ, মিছা মিছা, মই হলে কমলি বিশ্বাস কৰিব পৰা নাই। দেৱঋষি, সখীক মই তাকেই কৈছো, মিছাতেই সখী উত্তাল হৈছে। কত ৰজা আমাৰ সখীৰ কাৰণে মনে মনে থাকা। সখী, সখী, তুমি মোৰ মনৰ বেদনা কি বুজিবা? সখী, নাই, কোনেও নুবুজে। দেৱঋষি, মই নিজে ক'ব নোৱাৰা হৈছো মোৰ কি হৈছে। নাৰায়ণ, অন্তৰত কিহৰ জোৱাৰ উঠিছে। দেৱঋষি, আপোনাৰ চৰণত ধৰিছো, মোক বাধা নিদিব। কৃষ্ণৰ বিনে অন্য স্বামী প্ৰাণান্তেও মাঞ্চা নকৰো মই। আশীৰ্বাদ কৰক দেৱঋষি, জন্মে জন্মে যেন তেওঁকে স্বামী ৰূপে পাওঁ। নারায়ণ নারায়ণ, কিন্তু ইফালে ৰূপকবীৰৰ অভিলাষ তোমাৰ স্বয়ম্বৰ হ'ব। সেই স্বয়ম্বৰলৈ শিশুপালক বহুৰূপে নিমন্ত্ৰণ দিব। দেৱঋষি, যথা সময়ত শিশুপাল আহিব। শুৱা মহাৰাজ এই দিশে আহিব ধৰিছে। বাৰু মই তোমাৰ মনৰ সংকল্প মহাৰাজক জনাম। কৃষ্ণৰ লগত তোমাৰ বিবাহৰ প্ৰস্তাৱ দিম, আৰু মহাৰাজ যদি সন্মতি হয় তেন্তে ভালৰে কথা। নাৰায়ণ নাৰায়ণ। ৰুক্মিণী, পিতা, ৰুক্মিণী, দেৱঋষি, মোৰ প্ৰণাম গ্ৰহণ কৰক দেৱঋষি। কুন্দিলৰ ৰাজকাৰে আপোনাৰ চৰণ ধূলি পাই আজি পবিত্ৰ নাৰায়ণ। আইহঁত
পিতা। কি চাই আছা? দেৱৰ্ষিক প্ৰণাম জনোৱাগৈ। ভাল পিতা। আইহঁত, পিতা। এতিয়া যোৱাটো ভালো। দেৱৰ্ষিৰ বাবে পাৰ্য্য সজাই থবলৈ আইক কোৱাগৈ। ভাল পিতা।